দীপিকা কুনে লৈ গল গুৱাহাটীৰ বহিষ্ঠত চাঞ্চল্য। উৰুকাৰ দিনাই গুৱাহাটীৰ পৰা নিখোজ এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰী, বশিষ্ঠৰ বাকৰাপাৰাৰ পৰা নিৰুত্তেই দীপিকা ৰাউত নামৰ এগৰাকী ছাত্ৰী। 14 বছৰীয়া কিশোৰীগৰাকী নিখোজৰ ঘটনাক লৈ থানাত গোচৰ ৰুজু কৰিছিল পৰিয়ালে। চি কে একাডেমীৰ সপ্তম শ্ৰেণীৰ ছাত্ৰী আছিল দীপিকা ৰাউত। ঘটনাটো চাঞ্চল্যকৰ, কিন্তু এজাহাৰ দিয়াৰ পিছত পৰিয়াল দুগুণে ক্ষুব্ধ আন এটা কথাক লৈ। বশিষ্ঠ থানাত দালাল, ৰাজ্যৰ থানাসমূহত যে এতিয়াও দালাল ৰাজ চলিছে সেই কথা পুনৰবাৰ প্ৰমাণিত হৈছে। শেহতীয়াকৈ বশিষ্ঠৰ বাকৰাপাৰাৰ পৰা দীপিকা ৰাউত নামৰ এগৰাকী কিশোৰীৰ নিখোজৰ ঘটনাই উদঙাইছে ৰাজ্যৰ থানাসমূহত দালাল ৰাজ চলি থকাৰ কথা। জীয়ৰীক বিচাৰি দিয়া এজাহাৰৰ পাছত উৎকোচ বিচাৰিলে দালালে, ধন দিলেহে ঘটনাটোত গুৰুত্ব দিব আৰক্ষীয়ে। নিখোজ দীপিকা ৰাউতক উদ্ধাৰৰ বাবে মধ্যভোগীয়ে বিচাৰিছে 5-10 হাজাৰ পৰ্যন্ত টকা। কাল সুবহমে মেৰা লড়কি গায়ব হৈ গিয়া 4:30-4 বজে কে কৰিবমে কৈ মতলব পুলিচ উলিচ থোৰা ভি নি ধ্যান দে ৰা হে সুবহ সে পৰেশান হে 24 ঘণ্টা 36 ঘণ্টা হোনে বালা হে লেকিন কৈ ধ্যান দেনে বালা নাই হে পুলিচ ইধৰ সে উধৰ সে উধৰ চাৰ আলি পঠা ৰা হে কভি বশিষ্ঠ পঠা ৰা হে এইচে কৰতে কৰতে টাইম পাছ কৰ ৰা হে পইচা মাংগা এক আদমী বোলা থা যো 10-5 হাজাৰ ৰুপিয়া ৰখ লে না যো মতলব দেনা পৰেগা পুলিচ কো পুলিচ কা নাম সে বোলা থা যো দেনা পৰেগা 10-5 হাজাৰ বোলা থা হমকো যো হাত মে ৰখ লে না। ধন নিদিয়াৰ বাবে আৰক্ষীয়ে বিষয়টোত গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ পৰিয়ালৰ। দেওবাৰে পুৱতি নিশাই ঘৰৰ পৰা নিৰুদ্দেশ হৈ আছে দীপিকা ৰাউত, এতিয়াও সন্ধান উলোৱা নাই দীপিকাৰ। পুলিচ কুছ বলি নি ৰা, পুলিচ তো হামলোক জবাবি নি দে ৰা কি হা ক্যা কৰেগা কি নাই কৰেগা, হামলোক সিৰ্ফ ঘুমা ৰা হে ইধৰ উধৰ, ইয়াহ যাও বগাই গাঁও যাও শিলিগুৰি চলা গিয়া, লোকেশন এক্সেক্ট হমক তো বতাই নি ৰা হে, 36 ঘণ্টা টাইম পাছ কৰ দিয়া অভি তক, আগৰ বাচ্চা কল কো কুছ হো যায় তো হামলোক কিছক জবাব দেগা। দেওবাৰে আৰক্ষীয়ে দীপিকা ৰাউতৰ ফোন লোকেশ্যন পাইছিল গোৱালপাৰাত, কিন্তু আৰক্ষীৰ তদন্তৰ হেমাহিত এতিয়াও উদ্ধাৰ হোৱা নাই দীপিকা। দীপিকাৰ নিৰুদ্দেশৰ গোচৰত আৰক্ষীৰ ৰহস্যজনক স্থিতিক লৈ ক্ষোভ পৰিয়ালৰ। দীপিকাক উদ্ধাৰৰ বাবে থানালৈ কেৱল অহা যোৱা কৰিছে পৰিয়ালে। মুখ্যমন্ত্ৰী কঠোৰ নিৰ্দেশনা আৰক্ষী সঞ্চালক প্ৰধানৰো, তাৰ পাছতো ঘটিছে এই ঘটনা। অভিযোগ যদি সত্য দুৰ্ভাগ্যজনক। কেমেৰাত সঞ্জয়ৰ সহযোগত ৰবিউল আলম, ৰিপৰ্ট NKTV+।